নমস্কাৰ বন্ধুসকল আজি আমি অসম আৰক্ষী পৰীক্ষা লগতে অসমৰ অন্যান্য পৰীক্ষাবোৰৰ আহিবলগীয়া প্ৰশ্নসমূহৰ এখন অতি গুৰুত্বপূৰ্ণ কিতাপ আসাম জেনেৰেল নলেজ এণ্ড ইন্ট্ৰডাকশ্যন টু আসাম জেনেৰেল নলেজ যাৰ লিখক হৈছে শৈলেন বৈশ্য এই কিতাপখন আমি আজি আনবক্সিং কৰিবলৈ লৈছোঁ তো বলক ভিডিঅ'টি আৰম্ভ কৰোঁ তো এইখন আছে আসাম জেনেৰেল নলেজ এণ্ড ইন্ট্ৰডাকশ্যন টু আসাম জেনেৰেল নলেজ ইয়াৰ ৰাইটাৰ হৈছে শৈলেন বৈশ্য আপোনালোকে দেখিবলৈ পাইছে কিতাপখন ডাঙৰো যথেষ্ট এই পাব্লিকেশ্যন হৈছে মেক্ৰ'হিল পাব্লিকেশ্যন আৰু কিতাপখনৰ এইটো 3rd এডিশ্যন এই কিতাপখনৰ দামটো ৰ'ব মই 1 মিনিট কিতাপখনৰ প্ৰাইচটো হৈছে প্ৰাইচটো ইয়াত নাই প্ৰাইচটো মই কিমান কৈ আছোঁ বাৰু ভিডিঅ'ৰ পিছত কম মই প্ৰাইচটো মই পাহৰিলোঁ বহুত দিন আগতে হ'ল এখন মই আনবক্সিং কৰা নাছিলোঁ যিহেতু এই পিছফালে আছে নেকি চাওঁ প্ৰাইচটো মই আপোনালোকৰ অনলাইনত আনিছিলোঁ যিহেতু আপোনালোকে মই অনলাইনৰ দামটো চাই জনাই দিম আপোনালোকে এখন অফলাইনতো পাব পাণবজাৰত পাব হয়তো বা অন্যান্য দোকানত এতিয়া পাবই বোধহয় সকলোবোৰ দোকানতে পাব এইখন হৈছে কিতাপখনৰ কণ্টেণ্টছখন মই জুম কৰি দেখাই আছোঁ ইয়াতে ফাৰ্ষ্ট আছে কাৰেণ্ট ইছ্যুজ মানে কাৰেণ্ট এফেয়াৰ্ছখিনি আছে অক্টোবৰৰ 2021 পৰা আগষ্টৰ মাহলৈ যিখিনি আসাম ৰিলেটেড কাৰেণ্ট এফেয়াৰ্ছ তাৰপিছত হিষ্ট্ৰী অফ আসাম আছে হিষ্ট্ৰী এইকেইটা পাৰ্টত আছে আপোনালোকে দেখিবলৈ পাইছে হিষ্ট্ৰী যথেষ্টখিনি আছে হিষ্ট্ৰী যিখিনি প্ৰয়োজনীয় নেক্সট আছে জিঅ'গ্ৰাফি অফ আসাম অসম জিঅ'গ্ৰাফিৰ যিখিনি ৰিলেটেড বস্তু হয় এই গোটেইখিনি কভাৰ আপ কৰিছে ডেম'গ্ৰাফি অফ আসাম আছে নেক্সট ইয়াতো আছে আপোনালোকৰ যিখিনি মানে প্ৰয়োজন হয় কম্পিটিটিভ এক্সামৰ কাৰণে গোটেইখিনি আছে হয়তো ইফালে চাওক আপোনালোকে ইকনমি অফ আসাম আছে ৰ'ব ইয়াৰ পাৰ্টটো চাই লওক ইকনমি অফ আসাম আছে তাত আপোনালোকে দেখিবলৈ আছে মই জুম কৰি দি আছোঁ ৰ'ব অলপ তাত আছে হিষ্ট্ৰী ক্ৰুইডল বা ইণ্ডাষ্ট্ৰী বিষয়ে এগ্ৰিকালচাৰ লাইফষ্টক অফ আসাম এনেকুৱা বিভিন্ন পাৰ্টত আপোনালোকে দেখিবলৈ পাব নেক্সট এনভাইৰনমেণ্ট অফ আসাম লিটাৰেচাৰ এইটো দৰকাৰী খুব মানে অতি দৰকাৰী ইউনিট হয় এইটো ইয়াৰ পৰা যথেষ্টখিনি প্ৰশ্ন আহি থাকে আসাম লিটাৰেচাৰৰ ওপৰত নিকনেমবোৰ চাবা এইটো নিকনেমৰ গোটেইখিনি আছে মানে তাৰপিছত ফেমাছ বুক বাই ৰাইটাৰ নেক্সট আছে আছামিজ কালচাৰ এটা হাৰ্ভেষ্ট ফেষ্টিভেল আসামৰ যিখিনি কালচাৰেল ৰিলেটেড এইখিনি আছে মেড ইন আসাম নেক্সট আছে এডুকেশ্যন ইন আসাম এডুকেশ্যন মানে অসমৰ শিক্ষা ব্যৱস্থাৰ বিষয়ে আছে চায়েন্স এণ্ড টেকন'লজি ইন আসাম গ্ৰেট পাৰ্চনেলিটি ট্ৰান্সপৰ্ট এণ্ড কমিউনিকেশ্যন নেক্সট আছে এন অভাৰভিউ অফ নৰ্থ ইষ্ট তাৰপিছত আসাম পলিটি নেক্সট আছে apsc প্ৰিলিমছ 2020 কিছু প্ৰিভিয়াছ ইয়াৰৰ কুৱেশ্যন পেপাৰো আছে তো এইটো হৈছে কাৰেণ্ট এফেয়াৰ্ছৰ চেপ্টাৰটো ইয়াত দৰকাৰী গোটেইখিনিয়ে দৰকাৰী কিন্তু মই মানে যিখিনি দৰকাৰী বুলি ভাবিছোঁ অলপ হাইলাইট কৰি থৈ দিছোঁ আৰু মই ভিডিঅ'ত প্ৰশ্নবোৰ কিছু ইয়াৰ পৰাও দিওঁ এনেকুৱা দেখিবলৈ পাইছে আপোনালোকে নীলমণি ফুকন এৱাৰ্ড বঁটাসমূহ বিশেষকৈ হাইলাইট কৰি থৈ দিছোঁ ইয়াতে সকলোবোৰ আছে আপোনালোকে 2022 আগষ্টলৈকে মাহত অসম ৰিলেটেড যিখিনি কাৰেণ্ট এফেয়াৰ্ছ নেক্সট এইটো আপোনালোকৰ ইউনিটটো শেষ হোৱাৰ পিছত প্ৰত্যেকটো ইউনিটতে এনেকুৱা এক্সাৰচাইজৰ কাৰণে কিছুমান মানে ৱেবাৰৰ সৈতে কিছুমান প্ৰশ্ন দিয়া থাকে ইয়াতে অপশ্যনবোৰ ধুনীয়াকৈ দিয়া থাকে আপোনালোকে চাই ল'ব পাৰে ইয়াতে প্ৰত্যেকটো ইউনিটৰ পিছতে এনেকুৱা প্ৰশ্ন পাব আপোনালোকে যিটো আপোনালোকৰ মানে ৰিভিজন কৰাৰ কাৰণে অতি আৱশ্যক এই প্ৰশ্নবোৰ চাব আপোনালোকে ইউনিটটো কমপ্লিট কৰাৰ পিছত নেক্সট আহিব ইয়াত এনচাৰ শ্বীটটো দিয়া থাকে পিছফালে নেক্সট আহিব হিষ্ট্ৰী অফ আসামত এনেকুৱা মিথিলজিকেল পিৰিয়ডৰ পৰা আছে কিন্তু এই কিতাপখনত মানে যোনখন আসাম ইয়াৰবুক যোনখন আছে সেই ইয়াৰবুকখনৰ তুলনাত ইয়াত কিছু অসম হিষ্ট্ৰীৰ প্ৰশ্ন বা অসম হিষ্ট্ৰীৰ কথা কিছু কমে দেখা পোৱা যায়
যেহেতু সেইখনত যথেষ্ট পৰিমাণে আছে কিন্তু ইয়াতেও আছে আলটিমেটলি দুখনতে মানে কম্পেৰিজন কৰিলে ভালেই হয় খালি ইয়াত ইংলিছত পাব তাত সেইখনত অসমীয়া আছে বা ইংলিছতো পায় যোনখন শান্তনু কৌশিক বৰুৱাৰ এনেকুৱা চুমুং এয়া দেখিবলৈ পাইছে মই যিখিনি প্ৰয়োজনীয় এইখন তাৰে হাইলাইট কৰি থৈ দিছোঁ তাৰপিছত কি পইণ্টছ অফ ইম্পৰ্টেণ্ট ইভেণ্ট ইন আছাম ঘটনাৱলী এইবিলাক ঘটনাৱলী চনৰ সৈতে বিৱৰণ কৰা হৈছে কোন কোন চনত কি অসম হিষ্ট্ৰীত ঘটনা ঘটিছিল নেক্সট এইখিনি হৈছে ইয়াৰে পিছৰ যোনখিনি মানে প্ৰশ্ন থাকে এক্সাৰচাইজ কৰিবৰ কাৰণে যিখিনি প্ৰশ্ন দিয়া হয় এই প্ৰশ্নখিনি এইখিনি আপোনালোকে দেখিবলৈ পাইছে ইয়াতে ৰিভিজনৰ কাৰণে ভাল নেক্সট জিঅ'গ্ৰাফি অফ আছাম নেক্সট ইউনিটটো জিঅ'গ্ৰাফি অফ আছাম দেখিবলৈ পাইছে এইটো ডিষ্ট্ৰিক্টবোৰৰ কথা এনেকৈ এক্সপ্লেইন কৰা আছে মেপ এখন আছে জিঅ'গ্ৰাফিক প্ৰফাইল প্লেইনছৰ বিষয়ে ব্ৰহ্মপুত্ৰ ভেলীৰ লগতে বৰাক ভেলী তাৰপিছত উপনৈৰ কথা আছে বৰাক ভেলীৰ কাৰ্বি আংলং প্লেচু কাৰ্বি মালভূমিৰ বিষয়ে আছে ক্লাইমেট ভূমিৰ বিষয়ে আছে অসমৰ গোটেইখিনি প্ৰয়োজনীয় ডাটা ইয়াত পাব আপোনালোকে আৰু এইখিনি ডাটা একজেক্টলি কাৰেক্টেড ডাটা হয় জিঅ'লজি আৰু মাইনিঙৰ বিষয়ে আছে খনন কাৰ্য ক'ত কেতিয়া হৈছিল অসমত ইয়াৰ প্ৰশ্নবোৰ আহি থকা দেখা যায় চাই ল'ব নেক্সট আছে ৱৰ্ল্ড হেৰিটেজ চাইট এইখিনি মানে অতি গুৰুত্বপূৰ্ণ বস্তু দিয়া হৈছে ইয়াতে প্ৰত্যেকটো ইউনিটতে নেক্সট এইবোৰ কুৱেশ্যন ইউনিটটোৰ শেষৰ ফালে যিবিলাক কুৱেশ্যন থাকে এইবোৰ দেখিবলৈ পাইছে নেক্সট ডেম'গ্ৰাফি পপুলেশ্যন বিষয়ে আছে ইয়াত পপুলেশ্যন আছামৰ ৰিলেটেড কি পপুলেশ্যন আছে এনেকুৱা চাৰ্টবোৰ দেখিবলৈ পাব ডিষ্ট্ৰিক্ট ৱাইজ পপুলেশ্যন মানে প্ৰতিখন জিলাত কেনেকুৱা আছে লেংগুৱেজৰ বিষয়ে নেক্সট ইকনমি অফ আছাম এইবোৰ ইউনিট মই পঢ়া নাই বোধহয় সেইকাৰণে হাইলাইটেড কৰা নাই মাজতে ৰিফাইনাৰীৰ বিষয়ে আছে ৰেলৱে প্ৰডাক্ট কি মানে প্ৰডাক্ট আছে অসমত এইবোৰ আছে নেক্সট এনভাইৰনমেণ্ট অফ আছামৰ বিষয়ে আছে এইটো দেখিবলৈ পাইছে নেশ্যনেল পাৰ্ক এণ্ড ৰিজাৰ্ভ ফৰেষ্ট এইটো গুৰুত্বপূৰ্ণ বস্তু ইয়াতে সকলোবোৰ নেশ্যনেল পাৰ্ক বা ৰিজাৰ্ভ ফৰেষ্ট বা আন যিবোৰ ধৰ পক্ষী অভয়াৰণ্য হওক ৱাইল্ড লাইফ চেংচুৰী আটাইখিনি A to Z বস্তু কভাৰ আপ কৰা হৈছে ইয়াত প্ৰজেক্ট এলিফেণ্ট কেতিয়া কিমান চন চব আছে এইখিনি হৈছে চাউথ বেংক ট্ৰিবিউটাৰী আৰু নৰ্থ বেংক ট্ৰিবিউটাৰী উপনৈ ব্ৰহ্মপুত্ৰৰ দক্ষিণ পাৰৰ আৰু উত্তৰ পাৰৰ এই দুখন লিষ্ট কৰি থোৱা আছে ব্ৰহ্মপুত্ৰ ড্ৰেইনেজ বেজিন তাৰপিছত ৱেটলেণ্ডবোৰ আছে জলাশয়ৰ বিষয়ে এতিয়া দেখিবলৈ পাইছে অসমৰ জলাশয়বিলাক কোন ঠাইত আছে কি নামেৰে এনভাইৰনমেণ্টৰ লগত জড়িত ব্যক্তিসমূহ এইবোৰ যাদৱ পায়েং এইবোৰ প্ৰশ্নসমূহ নেক্সট আহিল আছামিজ লিটাৰেচাৰ এইটো ইউনিটৰ অতি দৰকাৰী ইউনিট আছাম লিটাৰেচাৰ এইকেইটা সাহিত্য সভা যিবোৰ সাহিত্য একাডেমি এৱাৰ্ড এতিয়া বড়োৰ সৈতে সাহিত্য একাডেমি এৱাৰ্ডৰ বিষয়বস্তু বড়ো সাহিত্যত সাহিত্য ৰিলেটেড যিখিনি বঁটা বা যিখিনি সাহিত্য সভাই হওক আন বস্তুবোৰ গোটেইখিনি এই ইউনিটটোত কভাৰ আপ কৰা হৈছে সাহিত্য একাডেমি ট্ৰেডিশ্যন হয় এইবোৰ প্ৰশ্নবোৰ এইটো ইউনিটত হাইলাইট কৰা আছে এইটো ইউনিট মই পঢ়িছিলোঁ এইটো অট'বায়'গ্ৰাফি মহান ব্যক্তিবোৰৰ জীৱনীৰ সৈতে নামবোৰ লিখা আছে এতিয়া প্ৰশ্ন আহে কেতিয়াবা চাই ল'ব নিকনেম আৰু মানে ছদ্মনামবোৰ অসমীয়াৰ লিখক বা সাহিত্যিকৰ যিবোৰ ছদ্মনাম আছে ফেমাছ বুক এণ্ড ৰাইটাৰ্ছ যিবোৰ কিতাপবোৰৰ নামবোৰ আছে মানে গোটেইখিনি আছে যিখিনি প্ৰয়োজনীয় গুৰুত্বপূৰ্ণ কিতাপৰ নাম হয় এইবোৰ সাহিত্য একাডেমি বঁটা প্ৰাপ্ত কিতাপবোৰ বা বিভিন্ন ধৰণৰ কিতাপ আৰু এইবোৰ ছদ্মনাম লিখকবোৰৰ ছদ্মনামবোৰ কাক কি বুলি জনা যায় ইয়াৰ প্ৰশ্নপত্ৰিকটো এটা আহে অসমৰ যিকোনো পৰীক্ষাত অহা দেখা যায় আমি কাক কি বুলি জানো এইটো নেক্সট আহিল আছামিজ কালচাৰ ইয়াতো আছে ইউনিটটো মই পঢ়িছিলোঁ বাৰু আছামিজ কালচাৰৰ বিষয়ে গোটেইখিনি মানে কি পূজা পালন কৰা হয় বা কি দিৱস বা কি
দিব ক'ত কি পালন কৰা হয় সত্ৰবোৰৰ বিষয়ে আছে এইবোৰ সত্ৰ এইকেইটা সত্ৰবোৰৰ বিষয়ে আছে নেক্সট প্ৰশ্ন তাৰপিছত ভ্ৰাম্যমাণ থিয়েটাৰৰ বিষয়ে দেখিবলৈ পাব মোবাইল থিয়েটাৰ যি আছে নেক্সট ফেষ্টিভেলছ আৰু ডেন্সবোৰ মানে অসমৰ উৎসৱ আৰু নৃত্যবোৰৰ বিষয়ে আছে ইয়াত ক'ত কি নৃত্যৰ কাৰণে বিখ্যাত হয় বা ক'ত কি উৎসৱ পালন কৰা হয় নেক্সট এইবোৰে আছে এইবোৰ আপোনালোকৰ পূজা কিবা এইবোৰ কালচাৰেল ইনষ্টিটিউট অসমৰ যিবোৰ সাংস্কৃতিক ক্ষেত্ৰ বা অনুষ্ঠান আছে সেইবোৰৰ বিষয়ে আছে প্ৰশ্নবোৰ আছে নেক্সট আছে মিডিয়া ইন আছাম অসমৰ কিছুমান মিডিয়াৰ বিষয়ে মিডিয়া এৱাৰ্ডবোৰৰ বিষয়ে আছে লগতে অসমৰ ৰিলেটেড মিডিয়াবোৰৰ বিষয়ে ইয়াত আছে ডেইলি উইকলেছ এইবোৰ বাতৰি কাকতৰ লগত সম্পাদকৰ নামৰ সৈতে আছে তাৰপিছত ইলেক্ট্ৰনিক মিডিয়া আছামিজ চিনেমা এইটো গুৰুত্বপূৰ্ণ ইউনিট অসমীয়া বোলছবিৰ বিষয়ে ইয়াত আছে এইবোৰ প্ৰশ্ন আহি থকা প্ৰায়েই দেখা যায় অসমীয়া বোলছবি তাৰপিছত মিডিয়া পাৰ্চনেলিটি এইবোৰ নেক্সট আহিল আপোনাৰ এডুকেশ্যন ছিষ্টেমটোৰ বিষয়ে আছে অসমৰ ৰিলেটেড এইটো সৰ্বশিক্ষা অভিযান মিছন এলিমেণ্টেৰী এডুকেশ্যন প্ৰাথমিক শিক্ষাৰ বিষয়ে আছে ইনষ্টিটিউশ্যনবোৰ চাব এইটো সৰ্বশিক্ষা অভিযান ইয়াৰ পৰা প্ৰশ্ন অহা দেখা যায় খুবেই ধুনীয়া কিতাপ এখন তাৰপিছত ইনফ্ৰাষ্ট্ৰাকচাৰ অসমত কিমানখন শিক্ষানুষ্ঠান কেনেকুৱা শিক্ষানুষ্ঠান আছে এইটো দেখা পোৱা যাব অসমৰ খেলসমূহৰ বিষয়েও ইয়াত দেখা যায় খেলৰ ইতিহাসৰ বিষয়ে ক'ত কেতিয়া কি খেল আৰম্ভ হৈছিল তাৰপিছত খেলৰ সৈতে জড়িত বঁটাসমূহ বা এইবোৰ ব্যক্তিসমূহৰ নাম এইবোৰ বিভিন্ন ধৰণৰ বঁটাৰ নাম কোৱা নোটেড স্পৰ্টছ টুৰ্ণামেণ্টছ বিভিন্ন ধৰণৰ খেলবোৰ অসমত সংঘটিত হোৱা অৰ্জুন বিজয়ীসকলৰ নাম এইবোৰ দেখিবলৈ পাইছে নেক্সট আছে 120 গ্ৰেট পাৰ্চনেলিটি 120 জন মানুহৰ বিষয়ে আছে ইয়াত ট্ৰান্সপৰ্ট আৰু কমিউনিকেশ্যন অফ আছাম এইটো গুৰুত্বপূৰ্ণ ইউনিট হয় ইয়াতে পৰিবহণ ব্যৱস্থা বা যোগাযোগ ব্যৱস্থা অসমৰ যিখিনি ৰিলেটেড কুৱেশ্যন হয় ৰাষ্ট্ৰীয় ঘাইপথৰ পৰা জল বিভাগৰ পৰা আটাইখিনি ইয়াত কভাৰ আপ কৰা হৈছে ইয়াতে প্ৰশ্নবোৰ আছে আপোনালোকে চাই ল'ব পাৰে নেক্সট এইটো এইবাৰ মানে আটাইতকৈ ভাল বস্তু হৈছে এইটো যোৱা দুখন কিতাপত মানে ছেকেণ্ড এডিশ্যন আৰু ফাৰ্ষ্ট এডিশ্যনত নৰ্থ ইষ্টাৰ্ণ ষ্টেটৰ বিষয়ে একো নাছিল মানে অকল অসমৰ কভাৰ কৰা হৈছিল কিন্তু এতিয়া আপোনালোকে দেখিবলৈ পাব এই এডিশ্যনটোত অসমৰ বাকী 7খন জিলাৰ ৰাজ্যৰো কথা উল্লেখ কৰা হৈছে এই দেখিবলৈ পাইছে এইটো হৈছে মেঘালয়ৰ বিষয়ে এইবোৰ মেঘালয়ৰ ফেষ্টিভেল ইয়াৰ পৰা প্ৰশ্ন আহে আছামৰ ৰিলেটেড এক্সামবোৰত এতিয়া দেখিবলৈ পাইছে মেঘালয় নেক্সট এইবোৰ প্ৰশ্নবোৰ এইখন ছিকিমৰ বিষয়ে আছে ইয়াত ছিকিমৰ কালচাৰ ইয়াত বিশেষকৈ কালচাৰ তাৰপিছত ট্ৰাইবৰ বিষয়ে মানে অভাৰঅল এটা অভাৰভিউ আছে থুলমূলকৈ কিন্তু গুৰুত্বপূৰ্ণ বস্তুখিনি যিখিনি আছে ভাল বস্তু আছে আৰু ডাটাখিনিৰ কাৰণে ভাল ইয়াত ষ্টেটিষ্টিক্স বস্তুখিনি কাৰেক্টেড হয় আপোনালোকে চাই ল'ব মিজোৰামৰ বিষয়ে আছে নেক্সট প্ৰশ্ন অৰুণাচল প্ৰদেশ ইয়াৰ পৰা প্ৰশ্ন আহে প্ৰতিখন ৰাজ্যৰ পিছতে সেই ৰাজ্যবোৰৰ বিষয়ে এক্সাৰচাইজ কৰিব পৰাকৈ প্ৰশ্নবোৰ দি থৈ গৈছে জিকেল ৰিভিউ 9খন নাগালেণ্ডৰ বিষয়ে আছে তাৰপিছত ত্ৰিপুৰা এইবোৰ আপোনালোকে দেখিবলৈ পাইছে এইখন ত্ৰিপুৰাৰ বিষয়ে এইবোৰ প্ৰশ্নবোৰ অভাৰঅল প্ৰশ্নবোৰ ট্ৰেডিশ্যনেল স্পৰ্ট আছে কালচাৰেল বিষয়ে আছে নেক্সট আহিছে আছাম পলিটি অসম যিবোৰ ৰাজনীতিবিদ হওক বা ৰাজনীতিক ঘটনাবোৰৰ বিষয়ে ইয়াত আলোচনা কৰা হৈছে মানে স্বাধীনতাৰ আগৰ পৰা প্ৰাক স্বাধীনতা কালৰ পৰা ইয়াত এইবোৰ উল্লেখ কৰি থকা হৈছে বৰ্তমানলৈ মানে অসমৰ মুখ্যমন্ত্ৰী অসমৰ ৰাজ্যপাল আটাইবোৰ পলিটিকেল বিষয় মানে অভাৰঅল কৰি গোটেইখিনি ইয়াত দি থকা হৈছে এইবোৰ পলিটিচিয়ান বিষয়ে দিয়া আছে
নেক্সট আছে স্পীকাৰ, লোকসভা, বিধানসভাৰ এইবোৰৰ স্পীকাৰবোৰৰ নামৰ সৈতে এইবোৰ আছে, কাৰ্যকালো আছে তেওঁলোকৰ। এই নেক্সট আছে আমাৰ একে শেষত APSC 2022 প্ৰিলিমছৰ কেইখনমান প্ৰশ্ন, এইখন মানে 5খন হ'ব ছাৰ, ইয়াত 5খনমান প্ৰশ্ন আপোনালোকক মানে এক্সাৰচাইজৰ কাৰণে দিয়া আছে, পিছফালে উত্তৰবোৰ দিয়া আছে, মক টেষ্ট পেপাৰ মক টেষ্টো দিয়া আছে, প্ৰথম পেপাৰকেইখন দিয়া আছে। নেক্সট প্ৰেক্টিছৰ কাৰণে মক টেষ্ট কেইটামান চিৰিজ দিয়া আছে, যাতে আপোনালোকে নিজকে মানে কিমান কোৱালিফাইড হৈছে এইটো চাব পাৰে। মক টেষ্ট পেপাৰ কেইখনমান আছে, 5খন নে 4খন আছে, মই পাহৰিলোঁ, মই দেখাই আছোঁ ৰ'ব। প্ৰশ্নবোৰ চাব পাৰে, প্ৰশ্নবোৰ কিতাপত থকা প্ৰশ্নবোৰৰ লগতে মিলে কিছু। মক টেষ্টৰ পেপাৰ 5খনে আছে বোধহয়, মোৰ বোধেৰে 5খনে আছে চাই। তো এইখনে হ'ল আছাম জেনেৰেল নলেজ, মানে এন ইন্ট্ৰডাকশ্যন টু আছাম জেনেৰেল নলেজ। কিতাপখন মানে ক'বলৈ গ'লে বহুত ভালে হয়, ইয়াৰ বুকৰ লগত ইয়াক তুলনা কৰিলে ভালেই, কিন্তু তাত হয়তো কিছু কিছু ক্ষেত্ৰত বহলকৈ পাব, কিন্তু ডাটাখিনি অলমষ্ট একে হয় দুখন কিতাপৰ। এইখন হৈছে অলপ সৰু কিতাপ, বস্তুখিনি তাত নোহোৱা বস্তু হয়তো ইয়াত আছে, বা ইয়াতো কিছুমান বস্তু হয়তো নাই যিটো ইয়াৰ বুকত আছে, কিন্তু মানে অসম কম্পিটিটিভ এক্সামৰ কাৰণে এখন গুৰুত্বপূৰ্ণ কিতাপ হয়, কাৰণ শৈলেন বৈশ্য তেওঁ এজন খুব ভালেই লিখক হয়, তেওঁ বহুত কিতাপো লিখিছে, এইবোৰ চাব পাৰা। এই শৈলেন বৈশ্যৰ বিষয়ে ইয়াতে আপোনালোকে কিতাপখন কিনিলে পঢ়ি চাব পাৰিব। কিতাপখন আপোনালোকে নিশ্চয় পাৰিব কিনিব। ইয়াতে প্ৰাইচটো নাই, মই অনলাইনত প্ৰাইচটো চাই ল'ম, মই যিহেতু কিতাপখন অনলাইন আনিছিলোঁ, তো এতিয়া হয়তো কম বেছি হ'ব পাৰে। কিতাপখন আপোনালোকে অফলাইনতো পাব পাৰে, তো আপোনালোকে দোকানত এবাৰ সুধি চাব আনাৰ আগত, যদি আনিম বুলি ভাবে। এইখিনি কণ্টেণ্টছখিনি আকৌ এবাৰ দেখাই দিছোঁ। ইকনমি, এনভাইৰনমেণ্টেল, লিটাৰেচাৰ, কালচাৰ পেজটো, পিছত আহিল মিডিয়া ইন আছাম। তো মানে ক'বলৈ গ'লে এখন ধুনীয়া কিতাপ, আৰু যিবোৰে অসম কম্পিটিটিভ এক্সামৰ বাবে প্ৰিপাৰেশ্যন কৰি আছে, বা কিন্তু এই কিতাপখন APSCৰ কাৰণে কিছু মানে সৰু হয়, কাৰণ তাৰ চিলেবাছটো বহুত ডাঙৰ হয়, কিন্তু আন পৰীক্ষা যিবোৰ অসম আৰক্ষী হওক, ফৰেষ্টৰ পৰীক্ষা হওক, বা APDCL, মানে জেনেৰেল নলেজৰ অসমৰ কাৰণে যিখিনি জেনেৰেল নলেজ গোটেইখিনি ইয়াত প্ৰয়োজন হৈ আছে, গোটেইখিনিয়ে আছে মানে। তো কিতাপখন চাই কেনে লাগিল মোক জনাব আপোনালোকে।